নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে আৰু অসম চৰকাৰৰ অধীনৰ যিখিনি হেল্থ ডিপাৰ্টমেণ্টৰ ভেকেঞ্চি আহিছিলে তিনি হাজাৰ নশ পঞ্চল্লিছটা তাৰপৰা আহিছে এখন নতুন অফিচিয়েল ন'টিফিকেশ্যন আহিছে আৰু সেই অফিচিয়েল ন'টিফিকেশ্যনখনত কি আছে আপোনালোকৰ কি কৰিব লাগিব আৰু আপডেট কি কি কৰিব লাগিব সকলোখিনি ইনফৰমেশ্যন জনাই দিয়া হ'ব গতিকে ভিডিঅ'টো শেষলৈ চাব তেতিয়া চাব আছাম হেল্থ যিখিনি তিনি হাজাৰ নশ পঞ্চল্লিছটা ভেকেঞ্চি আহিছিলে তাতে আপোনালোকৰ কিছুমান এডিশ্যনেল লেটেইলছ আপডেট কৰিব লাগিব আৰু সেই আপডেটখিনি অনলি পি ডব্লিউ ডি কেণ্ডিডেটসকলৰ কাৰণেহে আহিছে কিন্তু ডাইৰেক্ট চাবলৈ গ'লে বাকী যিখিনি কেণ্ডিডেট আছে তেওঁলোকে কোনো ধৰণৰ আপডেট কৰিব নালাগে ইনফৰমেশ্যন আৰু যিসকল কেণ্ডিডেটৰ আগত ডেট অফ বাৰ্থ ভুল হৈছে বা কিবা মাৰ্কছৰ ক্ষেত্ৰত ভুল হৈছে সেই কেণ্ডিডেটখিনিৰ পিছত কিবা নতুন নটিফিকেশ্যন আহিবও পাৰে বা নাহিবও পাৰে আৰু সেইখিনি আপোনালোকে যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব এক্সাম পাছ কৰাৰ পিছত তেতিয়া সেইখিনি আপোনালোকে কৈ দিব পাৰিব তো তাৰ কাৰণে আপোনালোকে এতিয়া একো টেনশ্যন ল'ব লগীয়া নাই তেতিয়া যিখিনি চাৰ্ভাৰ প্ৰব্লেম আছিলে তেতিয়া সেইটো বহুত প্ৰব্লেম বহুতৰ হৈছে ত' এতিয়া বৰ্তমান যিখন অফিচিয়েল ন'টিফিকেশ্যন আহিছে ইয়াতে আপোনালোকৰ লিখা আছে চাব যিখিনি কেণ্ডিডেটে অলৰেডি ছাবমিট কৰিলে অনলাইন যিটো এপ্লিকেশ্যন হয় সেইখিনিৰ কাৰণেও আপোনালোকে এতিয়া লগ ইন কৰি ছাবমিট কৰিব লাগিব আৰু যিখিনি এতিয়ালৈকে আবেদন কৰা নাই তেওঁলোকেও আবেদন কৰোঁতে লগে লগে কামটো কৰিব পাৰিব আৰু ইয়াতে চাব আপোনালোকৰ গেট ফ'ৰ লগতে গেট থ্ৰী টেকনিকেল আৰু নন টেকনিকেল সকলোখিনি পি ডব্লিউ ডি কেণ্ডিডেটে এই কামটো কৰিব লাগিব বাকী যিখিনি নৰ্মেল কেণ্ডিডেট আছে তেওঁলোকে কোনো ধৰণৰ ইয়াতে একো কৰিব এতিয়া নালাগে আৰু ইয়াতে ডি এছ এছ আছাম ডি এম ইউম আছাম ডি এছ এছ এ ডব্লিউ আছাম লগতে আয়ুস এছামৰ যিখিনি ভেকেঞ্চি আহিছিলে সকলোখিনি ভেকেঞ্চিৰ কাৰণে আপোনালোকে লগ ইন কৰিব লাগিব আৰু লগ ইন কেনেকৈ কৰিব মই জনাই আছোঁ আঠাইছ ফেব্ৰুৱাৰীৰ আগত আপোনালোকে এই কামটো কৰিব লাগিব তাতে যাব যেতিয়া আপোনালোকে পি ডাব্লিউ ডিটো চিলেক্ট কৰিছিলে তেতিয়া এটা পাৰ্চেণ্টেজ দিছিলে আৰু ডিচেবিলিটি দিছিলে আৰু এতিয়া আপোনালোকে কি কৰিব লাগিব মই দেখাই আছোঁ এইটো অনলি পি ডাব্লিউ ডি কেণ্ডিডেটসকলৰ কাৰণেহে কৰিব লাগিব তাৰ কাৰণে এইটো যিটো অফিচিয়েল ন'টিফিকেশ্যন আহিছে পি ডি এফৰ সেইটো আপোনালোকে ডাইৰেক্ট ক্লিক হাত গৈ যাব লাগিব আৰু যিটো অনলাইন এতিয়া ছাবমিট কৰিব আপোনালোকৰ অৰ্থাৎ যিটো আপডেট কৰিব তাৰ কাৰণে আপোনালোকে অনলাইন ছাবমিটৰ যিটো লিংক আছে ক্লিক হাৰ তাতে যাব লাগিব আৰু তাতে সেইপিনি আপোনালোকে যিকোনো এটা চাৰ্ভাৰ খুলিব চাৰিটা চাৰ্ভাৰ আছে যিকোনো এটা চাৰ্ভাৰ খুলিলে আপোনালোকে এনেকুৱা ধৰণৰ এটা ইণ্টাৰভিউজ দেখা পাব তাৰপিছত ইয়াতে যিটো দেখা পাইছে লগ ইন অনলি ফৰ অলৰেডি ৰেজিষ্ট্ৰেশ্যন কেণ্ডিডেট যিসকলে নতুনকৈ আবেদন কৰিব তেওঁলোকে নিউ ৰেজিষ্ট্ৰেশ্যনত যাব আৰু লগালগ তেওঁলোকে সেই কামটো কৰিব পাৰিব যিসকল পি ডাব্লিউ ডি কেণ্ডিডেট আৰু যিসকলে আগতে এপ্লাই কৰিলে পি ডাব্লিউ ডি কেণ্ডিডেট তেওঁলোকে বৰ্তমান ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব গতিকে ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব তেতিয়া চাব এপ্লিকেশ্যন নাম্বাৰ এপ্লিকেশ্যন নাম্বাৰটো ইয়াতে আপোনালোকে টাইপ কৰিব তাৰপিছতে পাছৱৰ্ডটো টাইপ কৰিব তাৰপিছতে লগ ইন কৰিব আৰু এইখিনি মন দিব যিসকল কেণ্ডিডেটে এপ্লিকেশ্যন নাম্বাৰ নেপালে বা তেওঁলোকে এতিয়ালৈকে পোৱা নাই তেওঁলোকে কি কৰিব লাগিব তলত যিটো ফৰ্গত পাছৱৰ্ড আছে ফৰ্গড পাছৱৰ্ড এনেকৈ ক্লিক কৰিব ত' ফৰ্গত পাছৱৰ্ডত ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব তাতে নিজৰ মোবাইল নাম্বাৰটো দিব আৰু ডেট অফ বাৰ্থটো বহুৱাই দিব তো ডেট অফ বাৰ্থটো বহোৱাৰ পিছত আপোনালোকে ইয়াতে যিটো দেখা দেখা পাইছে ৰেটিফ বুলি ইয়াতে আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো ইমেইল আইডি হয় তাতে পাছৱৰ্ডটো যাব আৰু যিটো এপ্লিকেশ্যন আইডি সেইটো যাব তেনেদৰে আপোনালোকে এপ্লিকেশ্যন আইডিটো পাবলৈ সক্ষম হ'ব তো এপ্লিকেশ্যন নাম্বাৰটো পোৱাৰ পিছত আৰু পাৰ্চৰ্ডটো পোৱাৰ পিছত যিসকলে নৰ্মেল কেণ্ডিডেট তেওঁলোকেও লগ ইন কৰি পিনি চাব পাৰে নিজৰ ডেটেলছটো আৰু যিসকল পি ডব্লিউ ডি কেণ্ডিডেট তেওঁলোকে ইয়াতে লগ ইন কৰিব তো লগ ইন কৰাৰ পিছত সকলোখিনি কেণ্ডিডেটে ইয়াতে এটা অপশ্যন দেখা পাব ফিজিকেলি চেলেঞ্জ যিখিনি ডিবাং কেণ্ডিডেট আছে ডিচএবিলিটি সেই কেণ্ডিডেটখিনিৰ কাৰণে এইটো নতুন নটিফিকেশ্যন আহিছে আৰু বাকী ডিটেইলছখিনি মই ইয়াতে ঢাকি ৰাখিছোঁ আৰু এতিয়া আপোনালোকে কি কৰিব যিখিনি ফিজিকেল হেণ্ডিকেপ কেণ্ডিডেট হয় অৰ্থাৎ পি ডব্লিউ ডি তেওঁলোকে ইয়াতে ক্লিক কৰিব লাগিব আৰু যিসকল নহয় তেওঁলোকেও এনেই চাব পাৰে তো এতিয়া চব ফিজিকেল হেণ্ড যিটো চেনেঞ্চ দিয়া আছে ইয়াতে আপোনালোকে ক্লিক কৰিব যিখিনি পি ডাব্লিউ ডিত কেণ্ডিডেট তাৰপিছতে আপোনালোকৰ নিজৰ ডিটেইলছখিনিৰ ওপৰতে দেখা পাব ইয়াতে দেখা পাইছে ই ডিট এপ্লিকেশ্যন ফ'ৰ ফিজিকেলি চেনেন্স টাইপ অফ ডিচেবিলিটি যোনখিনি পি ডাব্লিউ ডি কেণ্ডিডেট আছে তেওঁলোকৰ কাৰণে এইটো আহিছে গতিকে চিলেক্টেড বুলি যিটো অপশ্যন দেখা পাইছে তাতে টিপা মাৰিব বৰ বিশেষ ডাঙৰ আপডেট নহয় ইয়াতে চিলেক্ট দিয়া আছে কেইবাটাও অপশ্যন দিয়া আছে ই পাঁচটা দিয়া আছে ইয়াত দিয়া আছে ল' ভিজিয়ন দিয়া আছে আৰু ইয়াতে আপোনালোকৰ লক' মটৰ যিখিনি আছে লোক' মটৰ ডিচএবিলিটি তেওঁলোকে ইয়াতে ক্লিক কৰিব পাৰে ইয়াতে যোনটো আপোনালোকৰ হেৰি পি ডব্লিউ ডি কেণ্ডিডেটৰ চাৰ্টিফিকেট থাকে চাৰ্টিফিকেটৰ মতে যিটো আছে ইয়াতে আপোনালোকে জাষ্ট ক্লিক কৰিব আৰু ক্লিক কৰি পিনি ছাবমিট কৰিব ছাবমিট কৰাৰ পিছত আপোনালোকৰ ফৰ্মখন আকৌ নতুনকৈ দেখাব তাৰপিছতে কি কৰিব এপ্লিকেশ্যন প্ৰিণ্ট বুলি দেখাব বাৰু লেফচাইডত এপ্লিকেশ্যন ফৰ্মখন প্ৰি প্ৰিণ্ট কৰি দিব তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি কিবা সুধি লৈ থাকিলে কমেণ্ট কৰিব পাৰে ডিছক্ৰিপশ্যনৰ লিংক দিয়া আছে তো তেতিয়ালৈ ইমানেই ধন্যবাদ